ডিব্ৰুগড় বিশ্ববিদ্যালয় আঁচু গোটৰ ব্যতিক্ৰমী চিন্তা। বিভিন্ন সময়ত শুনা যায় ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজৰ চিন্তাধাৰা কিছু পৃথক আৰু অনন্য। সময়ৰ সৈতে খোজ মিলাই যাব বিচাৰে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজ। বিজ্ঞান মনস্কতাকো গুৰুত্ব দিয়ে বিশ্ববিদ্যালয়খনৰ ছাত্ৰ সমাজে। আজিৰে পৰা ডিব্ৰুগড় বিশ্ববিদ্যালয়ত আৰম্ভ হৈছে এক নতুন যাত্ৰাৰ। ছাত্ৰীসকলৰ সুবিধাৰ বাবে বিশ্ববিদ্যালয় আঁচু গোটে গ্ৰহণ কৰিলে এক বিশেষ পদক্ষেপ। ঋতুস্ৰাৱৰ সময়ত ছাত্ৰীসকল কোনো অসুবিধাত নপৰিবলৈ বিশ্ববিদ্যালয়ত স্থাপন কৰা হ'ল এটা চেনিটেৰী পেড এণ্ড ভেণ্ডিং মেচিন। এই মেচিনৰ দ্বাৰা উপকৃত হ'ব পাৰিব বিশ্ববিদ্যালয়ৰ ছাত্ৰী সমাজ। এই মেচিন বিশ্ববিদ্যালয়ৰ ছাত্ৰীসকলৰ বাবে সম্পূৰ্ণ বিনামূলীয়া হ'ব। কোনো ধৰণৰ অসুবিধা নোহোৱাকৈয়ে এই মেচিন ব্যৱহাৰ কৰি ছাত্ৰীসকলে ল'ব পাৰিব চেনিটেৰী পেডৰ সুবিধা। মেচিনটোৰ সম্পূৰ্ণ দায়িত্বত থাকিব ডিব্ৰুগড় বিশ্ববিদ্যালয় আঁচু গোট। বিশ্ববিদ্যালয়ৰ চৌহদৰ ভিতৰত স্থাপন কৰা এই মেচিনটো প্ৰতিগৰাকী ছাত্ৰীৰ বাবেই সুবিধাজনক হ'ব। বুধবাৰ দিনটোত বিশ্ববিদ্যালয়ৰ আঁচু গোটৰ উদ্যোগত মেচিনটো বিশ্ববিদ্যালয়ৰ বাবে মুকলি কৰি দিয়ে বিশ্ববিদ্যালয়ৰ সহকাৰী অধ্যাপিকা মানসী চেতিয়াই। বিশ্ববিদ্যালয়খনত কেৱল এটা চেনিটেৰী পেড এণ্ড ভেণ্ডিং মেচিন নহয়, প্ৰতিটো বিভাগ ছাত্ৰী নিবাসত ভেণ্ডিং মেচিনৰ ব্যৱস্থা কৰিব বুলি জনাইছে ডিব্ৰুগড় বিশ্ববিদ্যালয় আঁচু গোটে। এক উন্নত স্বাস্থ্য ব্যৱস্থাৰ বাবে ডিব্ৰুগড় বিশ্ববিদ্যালয় আঁচু গোটে বিশ্ববিদ্যালয়খনৰ ছাত্ৰী সমাজৰ বাবে লোৱা এই পদক্ষেপক আদৰণি জনাইছে এতিয়া সকলোৱে। বিশ্ববিদ্যালয় আঁচু গোটে যোৱা সময়তো ডিব্ৰুগড় বিশ্ববিদ্যালয় ছাত্ৰ সমাজৰ কাৰণে বিভিন্ন উন্নয়নমূলক আঁচনি লৈ আহিছে, কাম কৰি আহিছে। এইটো এটা যোগান্তকাৰী পদক্ষেপ ডিব্ৰুগড় বিশ্ববিদ্যালয়ত। আমি আশাবাদী এই পদক্ষেপে ডিব্ৰুগড় বিশ্ববিদ্যালয় ছাত্ৰীসকলৰ বাবে এক ধনাত্মক পৰিচয় দিব আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ সন্থাৰ আঁচু গোটৰ সমূহ কৰ্মকৰ্তাক ইয়াতে ধন্যবাদ জ্ঞাপন কৰিছোঁ। প্ৰতিজনৰ পৰিশ্ৰমতে আচলতে আজি ভেণ্ডিং মেচিন আমি লগাবলৈ সক্ষম হৈছোঁ। ইয়াৰ লগতে আমি ডিব্ৰুগড় বিশ্ববিদ্যালয় এই কেম্পেইনটো আগলৈ লৈ যাম। ছাত্ৰখণ্ডে আঁচু গোটে কেম্পেইনটো ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ প্ৰতিটো ডিপাৰ্টমেণ্ট হোষ্টেলত যাতে আমি ভেণ্ডিং মেচিন লগাব পাৰোঁ তাৰ আমি চেষ্টা কৰি যাম আৰু সকলোৱে আমি সহায় সহযোগিতা একেদৰে কামনা বিনামূলীয়া বিনামূলীয়া কিমানকৈ ওলাব এটা এটাত আপোনাৰ 30টাকৈ ইনষ্টল হয়। তাৰপিছত আপুনি বিনামূলীয়াকৈ লৈ যাব পাৰিব। আমাৰ ডনেশ্যন বক্স এটাও যিহেতু আছে, তেতিয়াই প্ৰয়োজন হয় তেতিয়াই বিচাৰোঁ লৈ যাব পাৰিব। হয়, আমাৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী সদায় ইতিবাচক চিন্তাৰে আগবাঢ়ি যাব বিচাৰে। তেওঁলোকে পৰিচয় দিয়ে বিজ্ঞান মনস্কতাৰে কিদৰে নিজৰ লগতে সমাজখনক আগবঢ়াই নিব পাৰি। তাৰে ক্ষুদ্ৰ পদক্ষেপ হ'ল এয়া ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যি হেলথি প্ৰেক্টিচেছ তাৰ এক অংশ আৰু ইয়াত আগভাগ লৈছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ আঁচু গোটে। আমি সুখী হৈছোঁ ইয়াৰ বাবে আৰু আশা কৰিছোঁ ইয়াক স্থাপন কৰাৰ লগতে ইয়াৰ পৰৱৰ্তী পৰ্যায়ৰ যিখিনি মেইণ্টেনেঞ্চৰ ক্ষেত্ৰত কিছুমান বিষয় জড়িত থাকিব সেইখিনিৰ দিশতো যাতে আঁচু গোটে খবৰ খাতি ৰাখি থাকে।